Hello friends, welcome to my another awesome video editing video. আজিৰ ভিডিঅ'টোত আপোনালোকে থাম্বনেল চাই ঠিকই গম পাইছে যে অসমৰ খুব জনপ্ৰিয় ইউটিউবাৰ ডিম্পুৰ ভিডিঅ' এডিটিং কিদৰে কৰা হয়। হয় আজিৰ ভিডিঅ'টো তাৰ ব্ৰেকডাউন কৰিম যে তাৰ কালাৰ ফিল্টাৰ তাৰ অটো স্পট তাৰ অটো লাইট ফোকাস সকলোবোৰ আজিৰ ভিডিঅ'টো জানিম যে কেনেকুৱা নৰ্মেল ভিডিঅ' এডিট কৰা যায়। তাৰ ইউজাৰ হ'ল নৰ্মেল ভিডিঅ' এডিটিং মানে হ'ল ডিএসএলআৰ আৰু এটা হ'ল মোবাইল ফোন দি তাৰ ভিডিঅ'বিলাক বেছি শুট কৰা হয়। তেনেহ'লে আজি জানিম কিনেমাster দি কিদৰে তাৰ নিচিনা ভিডিঅ' অটো লাইট অটো ফোকাস কালাৰ ফিল্টাৰ কৰিব পাৰি। ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। ৰোল দ্য ইন্ট্ৰ। টাইম লাইনত ভিডিঅ'টো এক্সপোৰ্ট কৰি ৰাখিছোঁ। ইয়াত দুটা ক্লিপ আছে। মূলতঃ এটা ক্লিপ দি মই বুজুৱাই দিম। ইয়াৰ পৰা যদি আপোনালোকে কালাৰ ফিল্টাৰত আহে তেনেহ'লে কণ্ডকিয়াৰ প্ৰথম কালাৰ ফিল্টাৰটো থাকে যিটো কোৱা হয় নৰ্মেল ইউজাৰ কালাৰ গ্ৰেডিং। ইয়াৰ পৰা টিক মাৰ দি দিয়ক। তলফালে আহিলে কালাৰ ব্ৰাইটনেছ এইটোত যদি ক্লিক কৰোঁ এইটো আপোনালোকৰ তাত যদি 00 থাকে কিন্তু ই 00 নিদি 33 মাইনাছ থাকে 33 আৰু যদি এইটো থাকিব 4 এইটো থাকে 27 তাৰ পৰা আপোনালোকে এইটো সিলেক্ট কৰি দিয়ক। ওকে কালাৰ ক্ৰিয়েটিং ওকে। এতিয়া যদি চেলিব্ৰেশ্যন তাৰ ভিডিঅ'টো চেলিব্ৰেশ্যনৰ মাজে মাজে দেখুওৱা যায়। যদি চেলিব্ৰেশ্যন কৰিবলৈ মন যায় তেনেহ'লে ইয়াৰ পৰা ক্লিক কৰক। ইয়াত স্কিপ কৰক আৰু তলফালে আহক ইউটিউব আকৌ ক্লিক কৰক স্কিপ কৰক মাজৰখিনি চেলিব্ৰেশ্যন কৰক। চেলিব্ৰেশ্যন কৰাৰ পিছত ইয়াত চেলিব্ৰেশ্যন লিখা আছে তাত ওকে এইটো চেলিব্ৰেশ্যন কৰি এইটো অন কৰি দিয়ক। তাৰ পৰা এইটো টিক মাৰ্ক কৰি দিয়ক। ডিম্পু বৰুৱাৰ ভিডিঅ'টো চেলিব্ৰেশ্যন কালাৰ ফিল্টাৰ এইটো জানিলোঁ যে এইটো কিদৰে কৰে। মূলতঃ এতিয়া যদি ভিডিঅ'টো মই প্লে কৰোঁ তেনেহ'লে পাৰিম ঠিক এইদৰে হ'ব। মই চাউণ্ডটো কাট কৰি দিম যিহেতু চাউণ্ড আহি আছে। ওকে ডিলিট। আৰু তাৰ চাব মাইক্ৰফোন নোহোৱাকৈ কিদৰে ভইচ ভৰাই। এতিয়া মই ইফেক্টত টুত আছোঁ। এতিয়া টুত ভইচ ভৰাই কিদৰে এইটো দেখুৱাই দিম। এইটোৰ ওপৰত টাচ কৰি দিয়াৰ পিছত ইয়াত চক স্পিকাৰ ওপৰত ক্লিক কৰক এইটো অন কৰি দিয়ক। ইয়াৰ পৰা এইটো অন কৰক। ইয়াৰ পৰা এইটো টিপ মাৰ্ক কৰি দিয়ক। তেনেহ'লে আপোনাৰ ভইচটো বাঢ়ি যাব যেন মাইক্ৰফোন নোহোৱাকৈ ভিডিঅ'টো বনালেও সাউন্ড কোৱালিটি ভাল আহিব। তাৰপিছত শ্বেয়াৰ আইকনত ক্লিক কৰক ভিডিঅ'টো এক্সপোৰ্ট কৰক।